বিলঞ্জীয়া অসমীয়াৰ ওপৰত কৰা আক্ৰমণক লৈ বিজেপি নেতা মন্ত্ৰীয়ে কৰা মন্তব্যৰ পিছতে সৰব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। এটা বিশেষ সম্প্ৰদায় দোষাৰোপ কৰি নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছে বুলি চৰকাৰৰ সমালোচনা ভূপেন বৰাৰ। বিলঞ্জীয়াৰ ওপৰত বিশেষ সম্প্ৰদায়ৰ আক্ৰমণক লৈ গৰম হৈছে ৰাজ্যৰ ৰাজনীতি। শাসক বিৰোধীৰ মাজত তীব্ৰ বাক্যবাদ। বিশেষ সম্প্ৰদায় বুলি এটা জাতিক আক্ৰমণ কৰাৰ অভিযোগ বিৰোধী বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব এ পি চি চিৰ সভাপতি ভূপেন বৰা। এটা বিশেষ সম্প্ৰদায়ক দোষাৰোপ কৰিছে চৰকাৰে যে তাৰমানে কোনোবা এটা বিশেষ জাতিয়ে বেয়া কাম কৰিলে আপোনালোকে প্ৰেছ মিট পাতি ফেচবুকত দি থাকে, কিন্তু আপুনি এই গগৈয়ে যেতিয়া ঘটনাটো হৈ যায় তেতিয়া বিজেপি চৰকাৰ কেলৈ গাত নালাগে। ভূপেন বৰাৰ অভিযোগ যি সময়ত নিৰীহ ব্যক্তিক ৰাজপথত গুলিয়াই হত্যা কৰা হৈছে, যি সময়ত দিন দুপৰতে ধৰ্ষণ কাৰ্য সংঘটিত হৈছে, সেই সময়ত চৰকাৰখনে এটা বিশেষ জাতিক দোষাৰোপ কৰি নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছে। এটা সম্প্ৰদায়ৰ গাত দুখ দি পেলাই চৰকাৰখন চলিব বিচাৰিছে। ইপিনে কংগ্ৰেছৰ নেতা হাফিজ ৰচিদ আহমদ কিচিমিয়েও এটা বিশেষ সম্প্ৰদায়ক চৰকাৰে কৰা আক্ৰমণৰ কঠোৰ ভাষাৰে সমালোচনা কৰিছে। ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডত জাহাংগীৰ হুছেইনক সুনীল গগৈয়ে হত্যা কৰাৰ কথা উল্লেখ কৰি চৰকাৰক উভতি ধৰে হাফিজ ৰচিদে। মুছলমান জাহাংগীৰক আহোম সুনীল গগৈয়ে হত্যা কৰিলে বুলি এটা জাতিক দোষী কৰিম নেকি? এই প্ৰশ্ন হাফিজ ৰচিদৰ। আমিতো চবেই বিচাৰোঁ দোষী যিজন হ'ব, যিজনে কোনো ক্ৰাইম কৰে, অফেন্স কৰে, দোষ কৰে, কঠোৰ শাস্তি দিয়ক। আমি কেতিয়াও তেওঁলোকক হেৰি নাহোঁ, আমি কেতিয়াও কালাৰ ধৰ্ম চাই আমি কেতিয়াও সেইটো নকৰোঁ। একে সময়তে বিগত লোকসভা নিৰ্বাচনত কংগ্ৰেছ দলে সকলো জাতি জনগোষ্ঠীয় লোকৰে ভোট পাইছে বুলিও দাবী কৰিলে হাফিজ ৰচিদে। টি এম চিৰ নেতা ৰিপুণ বৰাইও উভতি ধৰিলে মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী পীয়ুষ হাজৰিকাক। ৰিপুণ বৰাৰ অভিযোগ বিগত 7 দিনত ৰাজ্যত সংঘটিত হৈছে 25ৰো অধিক হত্যা, ধৰ্ষণ, লুণ্ঠনৰ ঘটনা। মুখ্যমন্ত্ৰীৰ অধীনত থকা গৃহ বিভাগে আজি চৰম ব্যৰ্থ বুলি চৰকাৰক তীব্ৰ সমালোচনা কৰে অসম তৃণমূল কংগ্ৰেছ দলৰ সভাপতি ৰিপুণ বৰাই। এই এটা সপ্তাহত যদি আপুনি অসমত আইন শৃংখলা চাই আৰু অপৰাধ কি ধৰণে বৃদ্ধি পাইছে এইটো যদি চাই তেতিয়াহ'লে অতি ভয়াবহ অৱস্থা। বিৰোধীৰ সমালোচনাৰ বিপৰীতে এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ বিৰুদ্ধে সৰব হ'ল মুখ্যমন্ত্ৰী। কংগ্ৰেছক আক্ৰমণৰ টাৰ্গেট কৰি মুখ্যমন্ত্ৰীয়ে কয় 3খন আসন জয়ী হওঁতে এই অৱস্থা, কংগ্ৰেছ শাসনলৈ আহিলে ৰাজ্যত কি অৱস্থা হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। যে 3টা ছিটত জিকোতে এই অৱস্থা, আৰু ৰাজ্যখনত যদি কেতিয়াবা শাসনৰ পৰিৱৰ্তন হয় আমাৰ ৰাজ্যৰ জনতাই কিমান ভয় আৰু সন্ত্ৰাসৰ মাজত থাকিব লাগিব। লক্ষণীয় যে এটা সময়ত বদৰুদ্দিন আজমলেও ৰাজহুৱাকৈ কৈছিল মুছলমান যুৱকৰ মাজত অপৰাধ প্ৰৱণতা বাঢ়িছে বুলি। মুছলমান যুৱকৰ বাবে যুৱতী মহিলা ওলাব নোৱাৰা হৈছে বুলিও কৈছিল বদৰুদ্দিন আজমলে। অন্য মানুহৰ ছোৱালী দেখিলে খুন একদম গৰম হৈ যায়। তোমাৰ ঘৰত মা বোন নাই নেকি? তোমাৰ বোন মা বোন নাই? আমাৰ ল'ৰাবিলাকৰ কাৰণে বিতৰ্ক যিয়েই নহওক, এটা কথা চৰকাৰে স্পষ্ট কৰি দিছে যে আগন্তুক দিনত এনেধৰণৰ অপৰাধৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব ৰাজ্য চৰকাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।